গধূলি হলে মোৰ মতাটোক বাচ্ছা থাকে যে মোৰ ল'ৰা আহিব, শাক পাচলি আনিব, বনাব, বোৱাৰীয়ে খাম বুলি ভাবি থাকিব। কিন্তু হাজবেণ্ডে যদি এনেকুৱা যদি জেলত যদি সোমাই থাকে, মোক কোনে খোৱাবও, দেউতাক কোনে, মানে শাক পাচলিতো লাগিব আৰু, পাইলেছৰ দৰৱ কিমান দাম কিনি আনি দিয়ে, এইফালে চৰকাৰে কি এইবিলাক কি দিছে নেকি। আমি বিয়া পাতিছোঁ, আমি নিজে খাইছোঁ ন, মোৰ মতাই নিজে কৰি নিজে খুৱাইছে, আমি নিজে চামতে বিয়া পাতিছোঁ ন, চৰকাৰে যি কোনদিনাখননো চাইছে নো, এইটো যে এমেন যে দুখ হৈছে, মোৰ দুখবিলাক কি সুধিবলৈ আহিছিলে নেকি, মেন এমেন সৰু পৰা কান্দি কান্দি হৈছোঁ, চৰকাৰে কি কি দুখবিলাক কি কৰে। সমগ্ৰ ৰাজ্যত জোৰদাৰ অভিযান চলিছে অসম আৰক্ষীৰ বাল্য বিবাহৰ বিৰুদ্ধে। আৰু এই মুহূৰ্তত মই আছোঁ বোকাঘাট আৰক্ষী থানাত আছো, আৰু ইতিমধ্যে সুমন সিং দাহাল নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী। আৰু তেওঁৰ পত্নী 7 মাহৰ গৰ্ভৱতী, আৰু পত্নীয়ে অনাই বনাই ঘূৰি পৰিছে বোকাঘাট নগৰত স্বামীৰ সন্ধানত। স্বামীৰ সন্ধান লৈ বৰ্তমান বোকাঘাট থানাত আহি পাইছে। আমি পত্নীৰ পৰা জানিব বিচাৰিম, পটপটীয়াভাৱে আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাম। আমি এয়া দেখুৱাইছোঁ, পত্নী এয়া সুমন সিং দাহালৰ পত্নী, আৰু তেওঁ 7 মাহৰ গৰ্ভৱতী, আৰু তেওঁ আচলতে পানীত হাঁহ নচৰা অৱস্থা হৈছে, যিহেতু তেওঁৰ স্বামীক ইতিমধ্যে বাল্য বিবাহৰ আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে। অসম আৰক্ষীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰাৰ প্ৰস্তুতি চলাইছে। আপুনি কেইমাহৰ গৰ্ভৱতী? 7 মাহ। কিবা দেওবাৰে 4:15 বজাত গৈছে, গৈ মেলি মোক এড্ৰেছ পাতি সুধিছে, তোমাৰ বয়স কিমান হৈছে, কেইমাহ হৈছে বিয়া পতা, গাত থকা কেইমাহ হৈছে, তোমাৰ হাজবেণ্ডৰ নাম কি, তোমাৰ ঘৰ দেউতাৰ নাম কি, গাঁও। দেওবাৰটো আজি 5-6 দিন 7 দিন হৈ গ'ল, 6 দিন 7 দিন আগতে গৈছিলে পুলিচ। তাৰপিছত আজি ৰাতিপুৱা আকৌ গৈছে, গৈ মেলি ডাইৰেক্ট তোমাৰ হাজবেণ্ড ক'ত গ'ল বুলি সুধিছে, সুধি মেলি ঘৰত নাই বুলি কৈছোঁ, ফোন কৰ বুলি কৈছে, কৰিছোঁ, এতিয়া আহিব নোৱাৰে, মালিক নাই বুলি কৈছোঁ, তেতিয়া পুলিচে আহি মেলি নিজে লৈ গৈছে। এনেও আমি গমো নাপাওঁ, এয়া 1টামান বজাত গম পাওঁ সেই যে পুলিচ থানাত যে আছেহি বুলি, আমাক খবৰো দিয়ে নাই, ই কামলৈ আহিছে, কাম কৰি আছে বুলি ভাবিছোঁ আমি, কিন্তু পুলিচে আমাক যে খবৰো দিয়ে নাই, তেনে মানুহটো যে ধৰি আনিছোঁ বুলি ডাইৰেক্ট কি কৈছে, মোবাইলটো বোলে কামৰ জেগাত আছে, এনেও মোবাইলটো কামৰ জেগাত আছে মানে, আৰে মানুহটো কামৰ জেগাত আছে, মোবাইলটোতো এনেও থাকিবই ন, আমি সেইটো ভাবিছোঁ, মোবাইলটো বোলে ডাইৰেক্ট কামৰ জেগাত আছে, গৈ মেলি আধাৰ কাৰ্ড, মোৰ আধাৰ কাৰ্ড ডকুমেণ্টছ চকুমেণ্টছ বিচাৰিছে। তাই মই কৈছোঁ, আপোনাৰ এতিয়া বয়স কিমান হ'ল? মোৰ 20 বছৰ হৈছে, 2003চনতে জন্ম হৈছোঁ, কিন্তু মোৰ স্কুলৰ বয়সত চনটো মানে কমাই থোৱা আছিলে, 2006 চন বুলি দিয়া আছিলে, সেইটো মোৰ মনত আছিলে, সেইকাৰণে মই গৰ্ভৱতী হৈ থাকোঁতে ছাৰে মোক যেতিয়া সুধিছিলে, 2000 স্কুলৰ যিখন চাৰ্টিফিকেট সেইখন 2006, স্কুলৰ যিখন চাৰ্টিফিকেট তাত 2006 বুলি উল্লেখ আছে, আৰু যিখন আধাৰ কাৰ্ড তাত আছে 2003 বুলি উল্লেখ আছে, গতিকে বয়সৰ খেলিমেলি, কিন্তু আচল কি আচল কথাটো কি, সেই তথ্য আৰক্ষীয়ে তদন্ত কৰি আছে। আপুনি যদি 2006 স্কুলৰ চাৰ্টিফিকেটৰ মতে আপুনি নাবালিকা হৈ আছে এতিয়া, তিনি চনতে জন্ম তাই, এতিয়া আমি 3 চনতে জন্ম বুলি হেৰি 20 বছৰ কাটাকাটি 20 বছৰ হৈছে, তাৰপাছতে এতিয়া কি হৈছে আমি ক'ব নাজানো ছাৰ, তাৰপিছত তেহেঁতে গৰ্ভৱতী হৈছে, আৰু স্কুলৰ চাৰ্টিফিকেট তেনেকে বনাবলৈ নহ'লে নাই, স্কুলৰ চাৰ্টিফিকেট সেনেকুৱা নাই হ'লে, স্কুলৰ চাৰ্টিফিকেটত মানে যিটো সুধিছিলে সেইটো স্কুলৰ বাইদেউহঁতে কৈছিলে 2006 চন বুলি আছিলে বুলি কৈছে, কি ক'ব আপুনি চৰকাৰক কি ক'ব, বয়সে হ'ল খালি মোৰ ল'ৰাটো ডাঙৰ দীঘল কৰিলে বুকুচা লৈ পেলাই, আগতে বোকালিকত হৈছিলোঁ আমাৰ ঘৰত, এতিয়া মোৰ ল'ৰাটোৱে মিটিক দিব, এতিয়া তাৰ তেতিয়া কেইবছৰ হ'ব, বুকুচা লৈ পেলাই ডাঙৰ কৈছে, দেখুৱাইছোঁ বোকাঘাটৰ আৰক্ষী থানাৰ পৰা পোনপটীয়াভাৱে, আৰু এইগৰাকী এতিয়া নিঃসহায় হৈ পৰিছে, আপুনি কি জনাব চৰকাৰক কি ক'ব, চৰকাৰক যে এইটোৱে কওঁ আৰু, মোৰ গাত থকাও 7 মাহ আছে, মোৰ ঘৰতো এতিয়া চচুপুৰে পাইলেছ হয়, বোৱাৰী আহিব, চাবলে দিম, খাম বুলি বাচ্ছা আছে, তেওঁ গধূলি হ'লে মোৰ মতাটোক বাচ্ছা থাকে যে মোৰ ল'ৰা আহিব, শাক পাচলি আনিব, বনাব, বোৱাৰীয়ে খাম বুলি ভাবি থাকিব, কিন্তু হাজবেণ্ডে যদি এনেকুৱা যদি জেলত যদি সোমাই থাকে, মোক কোনে খোৱাবও, দেউতাক
শুনে মানে অপ্রচলিত লাগিব আৰু পাইলে চ দৰব কিমান দাম কিনি আনি দিয়ে এফালে চৰকাৰে কি এফালে কি দিছে নেকি আমি বিয়া পাতিছোঁ আমি নিজে খাইছোঁ ন মোৰ মতে নিজে কৰি নিজে খুৱাইছে আমি নিজে চামতে বিয়া পাতিছোঁ ন চৰকাৰে যি কোনদিনাখননো চাইছে নো এ তোৰ যে এমে যে দুখ যে মোৰ দুখবিলাক কি সুধিবলৈ আহিছিলে নেকি মেন সৰু পৰা কান্দি কান্দি হৈছোঁ চৰকাৰে কি কি দুখবিলাক কি কৰাঘাট আৰক্ষী থানাৰ সন্মুখত তাত বাতি কাঢ়ি ফুৰিছে স্বামী ইতিমধ্যে দেখা গৈছে আৰক্ষী থানাৰ ভিতৰত জেলৰ প্ৰেৰণৰ প্ৰস্তুতি চলাইছে আৰক্ষীয়ে গতিকে এতিয়া দেখুৱাইছে বোকাঘাট আৰক্ষী থানাৰ সন্মুখত তেওঁলোকে ৰৈ আছে।